হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো মেক্সিমেন কোম্পানী জব ভেকেন্সি প্ৰাইভেট জব ইন আসাম 2026 এপ্লাই নাও মেক্সিমেন্টৰ ফালৰ পৰা মেক্সিমেন কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু বিভিন্নটা পোষ্ট মুকলি কৰিছে যি সকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আজি আপোনালোকৰ কাৰণে এই ভিডিওটো লৈ আহিছো তো তেওঁলোকে যদি ইন্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেক্সিমেন্টৰ ফালৰ পৰা সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে এই ৰিক্ৰুটমেন্টৰ কাৰণে 2 বছৰতকৈ অধিক এক্সপেৰিয়েন্স বিচৰা হৈছে সিমেন্ট টিএমটি বিল্ডিং মেটেৰিয়েলছ ওপৰত আৰু যি সকলৰ 2 বছৰতকৈ অধিক এক্সপেৰিয়েন্স আছে এইখিনিৰ ওপৰত তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন গ্ৰেজুৱেট বিচৰা হৈছে যি সকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে strong communication and relationship building skill বিচৰা হৈছে দৰমহা নিগেটেবল পোষ্টৰ লোকেশন সমূহ হৈছে ধেমাজি ভালুকপুং গহপুৰ বান্দৰদুৱা আৰু পাছিঘাট দুইকেটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যিসকল ইন্টাৰেষ্টেড হয় তেওঁলোকে আবেদন কৰি ল'ব আবেদন কৰিবৰ কাৰণে ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 4 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Vodafone Idea মেন পাৱাৰ সাৰ্ভিস লিমিটেডৰ আন্ডাৰত টিউটৰি সেলস এক্সিকিউটিভ বিভাগত এই পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে এলিজিবিলিটি এজ লিমিট বিলো 27 ইয়াৰ্স বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব ড্ৰাইভিং লাইসেন্স মেন্ডেটৰী পোষ্টৰ কাৰণে ড্ৰাইভিং লাইসেন্স থকাটো বাধ্যতামূলক জব লোকেশন কেটা হৈছে শিলচৰ হাজো আৰু বঙাইগাঁও তো এইকেটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 2 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুগল পে বিজনেছৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত QR code and sound boxৰ আন্ডাৰ কাম কৰিব লাগিব তো যি সকল গুগল পে ইউজাৰ তে যি সকল দোকানত আপোনালোকে দেখিছে QR code বা সাউন্ড বক্স সমূহ লয় তো তেনেকৈ আপোনালোকে QR code বা সাউন্ড বক্স দিব লাগিব সেলস এক্সিকিউটিভ বিভাগত এই পোষ্টটো মুকলি কৰিছে শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে কি লাগিব ইয়াতে মেনশন কৰা হোৱা নাই বয়সৰ সীমাটো মেনশন কৰিছে 18 পৰা 45 বছৰলৈকে যি সকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব টু হুইলাৰ মেন্ডেটৰী দুচকীয়া বাহন থকাটো বাধ্যতামূলক উইকলি পেমেন্ট এভৰি টিউজডে তো আপোনালোকক সাপ্তাহিক পেমেন্ট কৰা হ'ব যেটো দৰমহা আপোনালোকৰ এই দৰমহাটো সাপ্তাহিক টিউজডে দিনা দিয়া হ'ব প্ৰডাক্টটো হৈছে QR code and sound box sales plus revisit এই পোষ্টৰ মেল ফিমেল দুই সকলে আবেদন কৰিব পাৰিব মেনশন কৰা হৈছে সব লোকেশন সমূহ হৈছে বৰপেটা হাউলি তিহু বাৰামা নলবাৰী ৰঙিয়া বাইহতা মঙ্গলদৈ সাংসাৰী আমিনগাঁও গুৱাহাটী মেট্ৰো হাজো তামুলপুৰ বিজয়নগৰ আৰু বুকো তো এই লোকেশন কেটাত পোষ্টটো মুকলি কৰা হৈছে যি সকলে এই লোকেশনত গুগল পে সাৰ্ভিসৰ আন্ডাৰত জব কৰিব বিচাৰে তো এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8876691358 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বৰুৱা কনষ্ট্ৰাকচন কোম্পানী ফালৰ পৰা ৰিয়েল ইষ্টেট সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে ৰিক্ৰুটমেন্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব গোটেইখিনি ইয়াতে মেনশন কৰি দিছে ডাইনামিক এণ্ড ৰিজাল্ট অৰিয়েণ্ট কেণ্ডিডেট বিচৰা হৈছে এক্সপিৰিয়েন্স বিচাৰিছে ডাইৰেক্ট সেলস মাৰ্কেটিং ভিজিট এণ্ড ফিল্ড মাৰ্কেটিংৰ ওপৰত এক্সপিৰিয়েন্স বিচাৰিছে আৰু এক্সপিৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব গুড কমিউনিকেশ্যন এণ্ড silent handling স্কিল বিচৰা হৈছে কমফৰ্টেবলি উইথ ডেইলি ফিল্ড ৱৰ্ক এবিলিটি টু এচিভ সেলস টাৰ্গেট আৰু সেলস স্যালাৰি প্লাস এট্ৰেক্টিভ ইনসেন্টিভ তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচাৰিছে লগতে এই পোষ্টটো কৰাৰ বাবদ স্যালাৰি লগতে এট্ৰেক্টিভ ইনসেন্টিভ দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 3 জুনলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইউৰোকিডছ বেলতলা সেন্টাৰ ইউৰোকিডছ স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বেলতলা সেন্টাৰৰ কাৰণে ইয়াতে একাডেমিক কাউন্সিলৰ আৰু টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যিটো টিচাৰৰ পোষ্ট আছে এই পোষ্টৰ কাৰণে ফিমেল অনলি বিচৰা হৈছে মানে মহিলা সকলে আবেদন কৰিব পাৰিব পোষ্ট কেটাৰ কাৰণে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব একাডেমিক কাউন্সিলৰ আৰু টিচাৰৰ ওপৰত মন্টেছৰী ট্ৰেইন উইল বি প্ৰিফাৰেড তো যিসকল মন্টেছৰী ট্ৰেইন টিচাৰ তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট দুইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে সাবজেক্ট লাইনত মেনশন কৰি দিব দুটাকৈ কন্টেক্ট নম্বৰ মেনশন কৰা হৈছে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8638342147 আনটো হৈছে 9707799776 এই নম্বৰ দুইটা যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 2 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অসমৰ ফাৰ্মাৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত যিসকল আগ্ৰহী হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে জুনৰ 5 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰিছে NRG Tree ইলেক্ট্ৰিকেল ফাৰ্মৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত হাইব্ৰিডৰ কাৰণে পোষ্টটো মুকলি কৰিছে ৰিক্ৰুটমেন্টৰ কাৰণে টেলিকলিং silent follow up and site visit এখিনিৰ ওপৰত আপোনালোকৰ যথেষ্টখিনি নলেজ থাকিব লাগিব লগতে এনেকুৱা ধৰণৰ কাম আপোনালোকে কৰিব লাগিব ফেচাৰ মে অলসো এপ্লাই ফেচাৰ সকলে আবেদন কৰিব পাৰিব বুলি কোৱা হৈছে স্যালাৰি 8 পৰা 10000 টকা প্ৰতি মাহে দৰমহা প্লাস প্ৰাকাৰ্স পাই যাব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে আপোনালোকক এক্সট্ৰাকৈ বেনিফিট দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে 70990
3261 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 3 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিস্ট্ৰিবিউটৰ ফাৰ্ম গুৱাহাটী এণ্ড নৰ্থ ইষ্ট তো পোষ্টটো মুকলি কৰিছে গুৱাহাটী আৰু নৰ্থ ইষ্টৰ ফালৰ পৰা ডিস্ট্ৰিবিউটৰ ফাৰ্মৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে জুনিয়ৰ একাউন্টেন্টৰ বিভাগত গোডাউন ইনচাৰ্জৰ কাৰণে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ সেলস এক্সিকিউটিভ এএছএমৰ বিভাগত ৰিক্ৰুটমেন্টৰ কাৰণে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু প্ৰডাক্টসমূহ হৈছে সানমাইকা প্লেউড ডব্লিউপিসি এটসেট্ৰা তো এনেকুৱা ধৰণৰ প্ৰডাক্ট আপোনালোকে কাম কৰিব লাগিব তো যিসকল আগ্ৰহী হয় তেওঁলোকে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব দুইটা পোষ্টৰ ভিতৰত আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে সাবজেক্ট লাইনত মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে 9678607929 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 3 তাৰিখলৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Exotica ডেভেলপাৰ্ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সিনিয়ৰ মেনেজাৰৰ বিভাগত মল অপাৰেচনৰ কাৰণে ৰিক্ৰুটমেন্টৰ কাৰণে ৰিটায়াৰ্ড পাৰসন বিচৰা হৈছে যিসকল ডিফেন্সত আগতে কৰিছিল তেওঁলোক ৰিটায়াৰ হ'ল তো ডিফেন্সত কৰা ৰিটায়াৰ্ড পাৰসন বিচৰা হৈছে তেনেকুৱা বেকগ্ৰাউণ্ডৰ ক্যান্ডিডেট যদি আছে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সব লোকেশনটো হৈছে ধুবুৰী অসম ধুবুৰী লোকেশনত এই পোষ্টটো মুকলি কৰিছে তো যিসকল ইন্টাৰেষ্টেড হয় ধুবুৰী এই জবটো কৰিবৰ কাৰণে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব অনলি ডিফেন্সত চাকৰি কৰা ৰিটায়াৰ্ড পাৰসন সকলে আবেদন কৰিব বাকি সকলে এই পোষ্টৰ কাৰণে আবেদন নকৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 7099013413 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 3 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিলেশনশ্বিপ অফিচাৰৰ বিভাগত নিয়ৰ সোসাইটি ফালৰ পৰা ৰিলেশনশ্বিপ অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে ফুল টাইম কমিশন বেচিছ তো পোষ্টটো ফুল টাইম কৰিব লাগিব আৰু আপোনালোকৰ স্যালাৰিটো কমিশন বেচিছত দিয়া হ'ব সব লোকেশন নাৰেংগী বৈশিষ্ট্য চাৰিআলি বৰাগাঁও জাগিৰোড আৰু হৰবাগাঁও তো এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব স্যালাৰি দিয়া হ'ব 15 ৰ পৰা 30000 টকা প্ৰতি মাহে দৰমহা কি ৰেসপন্সিবিলিটিজ বিচৰা হৈছে পোষ্টৰ কাৰণে সকলোখিনি ভালদৰে বা পঢ়ি চাই ল'ব যিসকল ইলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে মিনিমাম হায়াৰ সেকেন্ডাৰী পাছ বিচৰা হৈছে যিসকলে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স মেল ক্যান্ডিডেট প্ৰিফাৰেড তো যিসকল ফ্ৰেছাৰ ক্যান্ডিডেট বা এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট দুই সকলে আবেদন কৰিব পাৰিব আৰু এই পোষ্টৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে দুচকীয়া বাহন থকাটো কম্পালসৰি পজিটিভ ক্ৰেডিট হিষ্টৰী ৰিকুৱেৰ্ড এজ লিমিট 18 ৰ পৰা 45 বছৰ বিচৰা হৈছে আৰু পাৰ্ট টাইম এই পোষ্ট আপোনালোকে কৰিব পাৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 8011091910 এই নম্বৰটোৰ দ্বাৰা WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভি সেন্ড কৰিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 11 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আউটৰেক ওয়াৰ্কাৰ টিআই প্ৰজেক্ট HIV AIDS পোষ্টটো মুকলি কৰা হৈছে আউটটেক ওয়াৰ্কাৰৰ বিভাগত অৰ্গানাইজেশ্যন নেমটো হৈছে দা হাৰ্ট কামৰূপ মেট্ৰ দুটা পোষ্ট মুকলি কৰিছে আউটৰেক ওয়াৰ্কাৰৰ বিভাগত
শিক্ষাগত অৰ্হতা 12 পাছৰ পৰা গ্ৰেজুৱেচন কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব যিসকলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে গ্ৰেজুৱেচনলৈকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব উইথ কম্পিউটাৰ নলেজ লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব salary as per ESACS norms তো ইয়াৰ আন্ডাৰত আপোনালোকক এটা যথেষ্ট পৰিমাণৰ ভাল salary দিয়া হ'ব কিমান টকা দৰমহা দিয়া হ'ব সেইটোতে মেনচন কৰা হোৱা নাই যিসকলে এই পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ মেনচন কৰা হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 6900611944 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 3 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোকে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ